নমস্কাৰ সন্মানীয় বন্ধু বান্ধৱীসকল এয়া মোৰ সন্মুখত দেখিছে এজোপা ওখ পাখ জামুগছ জামুগছৰ উপকাৰিতা যথেষ্ট আছিল আমি প্ৰায়বিলাকে জানেই জামুগছৰ বাকলিৰ পৰা পাতৰ পৰা আৰম্ভ কৰি ফলৰ পৰা আৰম্ভ কৰি ডায়েবেটিক ৰোগীৰ বাবে অত্যন্ত মৌষধ আজিকালি বহুতে লৈ ইয়াৰ বাকলিৰ ৰস খায় পাতৰ ৰস খায় আৰু ফলটোতো অত্যন্ত উপকাৰী বুলি আমি তথ্যত পোৱা মতে পাইছোঁ আৰু বহুতে কোৱাও শুনিছোঁ খাই বুলি এবাৰ উপকাৰ পোৱা বুলি যিয়েই নহওক গতিকে এনেকুৱা জামু গছ লাহে লাহে নোহোৱা হৈ আহিছে মানুহৰ বাৰীবিলাক নোহোৱা হৈ আহিছে ইয়াক পোৱাটো বৰ দুৰ দুৰ্যোগ পোৱাটো বৰ অসুবিধা আৰু বজাৰ সময়ত কেতিয়াবা ফল অলপ ওলায় আৰু সেইটোৱেই কিন্তু বহুত পাবলৈ নাই কিন্তু আমি যদি ঘৰুৱাভাৱে এনেকৈ সীমিত পৰিসৰত কৰি লওঁ ইয়াৰ ডাল পাত বাকলি ফল মূল গোটেই পাব পাৰি কিন্তু ইয়াৰ উপযুক্ত পদ্ধতিত বা পৰিচৰ্যা কৰিহে আমি ইয়াক কৰিব পাৰোঁ গতিকে মই ইয়াক ৰোৱা এবছৰ হ'ল মাত্ৰ এবছৰ হোৱাই নাই বুলি ক'ব পাৰি আৰু এইটো গ্ৰাফ্টিং এইটো পুলি নহয় গ্ৰাফ্টিং আপোনাৰ গতিকে সোনকালেই ফল দিব সবাৰ ফল দিব লাগে ই কিন্তু ইয়াক মই এনেকৈ যদি ৰাখোঁ এনেকৈ নথ থিয় থিয় ওখ কৰি ৰাখোঁ তেতিয়াহ'লে মই ইয়াৰ পৰা উপযুক্ত পৰিমাণত ফল নাপাম গতিকে ইয়াক মই উপযুক্ত প্ৰতিপালনৰ লগতে ইয়াক উপযুক্ত আকৃতি দিব লাগিব চেপ দিব লাগিব আৰু সেই চেপটো দিয়াৰ কাৰণে মই এতিয়া আগবাঢ়িছোঁ প্ৰথম কথা মই ইয়াক চেপটো দিয়াৰ কাৰণে কৰিম কি পনিং কৰিম পুলিং মানে আমাৰ অসমীয়াত কলম দিয়া বুলিয়েই কয় আচলতে পোনিং মই এনেকুৱা এটা পৰ্যায়ত দিম যাতে ইয়াৰ ডালবিলাক আৰু বেছি বাঢ়ে মই ইমানখিনি ওখকৈ দিম ইমানখিনি ওখ কৰি দিলে আমাৰ গছডাল শকত হ'বতো ইয়াৰ গুৰিটো গতিকে ধৰি ৰাখিব পাৰিব গতিকে ইয়াত মই সমান কৰি কাটি দিলোঁ ইয়াত তিনিটা ডাল আছে মই তিনিটা ডালেই কাটি দিম ইয়াত মৰম কৰি লাভ নাই কাৰণ মই জপোহা কৰিব লাগিব জপোহা কৰিলেহে মোৰ ফল মূল বেছি হ'ব ডাল বেছি হ'ব তেতিয়াহে ফল মূল বেছি হ'ব মই তিনিওটা ইয়াত কাটি দিলোঁ ওপৰত কাষৰবিলাকো কাটিম আমি এনেকৈ পূৰা লঠঙা কৰি দিব লাগিব এইটো এটা বাঢ়ি অহা ডাল ইয়াত যথেষ্ট পহা ওলাব ইয়াকো আমি এনেকৈ কাটি পেলালোঁ কাটাৰখনৰ অকণমান ধাৰটো কমিছে আচ্ছা ইয়াকো আমি এনেকৈ কাটি দিলোঁ ইয়াকো কাটি দিলোঁ গুড়িডালটো কাটিলোঁ আকৌ এটাও নাৰো খোল আমি গোটেইবিলাক কাটিম এইটো কাটি দিলোঁ এনেকৈ গোটেই গছডাল আমি লঠঙা কৰি দিলোঁ এতিয়া ইয়াৰ পৰা উপযুক্ত পৰিমাণে পোখা ওলাব আৰু ইয়াৰ কাৰণে মই এটা ইয়াতে ভাংগি চাৰ এটা বনাই থৈছোঁ হালধি পানী ভাতৰ মাৰৰ পানী ইয়াতে হালধি আছে গতিকে আমি ইয়াৰ ফাংগি চাৰ্টটো অকণমান লগাই দিম এইটো নেচাৰেল ফাংগী ছাৰ ইয়াত অকণমান লগাই দিম পানীটো তেতিয়াহ'লে এইফালে ভাইৰাছ বেক্টেৰিয়া দি সোমাব নোৱাৰে কটাংঘৰে আমি এনেকৈ লগাই দিলোঁ গোটেইবিলাক য'তে ত'তে কাটিছোঁ সকলোবিলাকতে আমি এনেকৈ লগাই দিলোঁ আচ্ছা তাৰপিছত ইয়াক আমি কাটি লঠঙা কৰি দিলোঁ লঠঙা লঠঙা কৰি দিলেতো নহ'ব ইয়াক আমি উপযুক্ত খাদ্য দিলেহি ইয়াৰ বাধন প্ৰক্ৰিয়াটো হ'ব বৃদ্ধি শ্ৰীবৃদ্ধি হ'ব গতিকে আমি ইয়াক কৰিম কি আমি ইয়াক ধুনীয়াকৈ খাদ্য দিম আচ্ছা মোৰ অলপ ভুল হ'ল মই ইয়াক চেপটো আৰু অকণমান চাপৰত দিম মই চালোঁ বহি চালোঁ যে ইয়াত নাই মোৰ এইটো ওখ হৈ যাব মই চেপটো অলপমান ছাপৰত দিব লাগিব তাৰমানে মই য'ত কাটিছিলোঁ তেতিয়াহ'লে বেছি ওখ হৈ থাকে ডাল ধৰি তিনিটা আছিল কথা নাই ইয়াৰ পৰা যথেষ্ট ডাল ওলাব এইবিলাকৰ পৰা কাৰণ বেছি ওখ হৈ গ'লে ইয়াত আধাৰটোৰ লগত সামঞ্জস্য নাথাকিব সেইকাৰণে মই আকৌ প্ৰায় এফুট চুটি কৰি দিলোঁ আচ্ছা সেইটো কাম হৈ গ'ল বাৰু মোৰ কাটিংটো হৈ গ'ল পুৰ্ণিংটো হৈ গ'ল এতিয়া পিছৰ পৰ্যায়টো এটা অত্যন্ত দৰকাৰী পৰ্যায় কাটিং কৰা পুৰ্ণিং কৰাৰ পিছত ইয়াক উপযুক্ত পৰিমাণৰ খাদ্য সঠিক পৰিমাণে দিব লাগিব তেতিয়াহে ইয়াৰ শ্ৰীবৃদ্ধি হ'ব আমি ভবামতে ইয়াৰ পৰা ফলাফলটো পাম সেইকাৰণে আমি কৰিম কি এতিয়া ইয়াৰ বনপাতবিলাক গুৰিত থাকিলে মিলাই দিব লাগে মোৰ নাই বনপাত আচলতে আমি এতিয়া ইয়াৰ গুৰিটো অকণমান এনেকৈ খুচৰি ল'ম বাৰিষাৰ কাৰণে ইয়াৰ মাটিটো অকণমান টান টান হৈ যায় বৰষুণ দিয়াই আছিলতো গতিকে মাটিটো টান মাৰিছে আমি এনেকৈ সান্দি ল'লোঁ খুচৰি ল'লোঁ আৰু ভালকৈ তাতে ভিতৰলৈ বস্তুটো সোমাই যায় খাদ্যটো গুৰিলৈকে চপাই দিলোঁ আমি চপাই দিলোঁ আচ্ছা এতিয়া মই ইয়াতে খাদ্যবিলাক মিলাই ল'ম মিহলাই ল'ম প্ৰথমতে এয়া চি উইড প্ৰায় দুচামুচমান লৈছোঁ সাগৰীয় উদ্ভিদৰ পৰা বনোৱা বস্তু ডি এ পি যেন দেখাত লাগে ডি এ পি নহয় এইটো চি উইড বুলি কয় এই অত্যন্ত ভাল বস্তু হিং মাছ তৈয়াৰ কৰে বহুত মানে ক্ষুদ্ৰ অনুসাৰ বহুত আছে ইয়াতে অত্যন্ত ভাল বস্তু এইটো এইটো বজাৰ নাৰ্চাৰীৰ পৰা কিনি আনিব লাগিব তাৰপিছত আমি ইয়াত দিম আকৌ খলি হৈ প্ৰায় ডাঙৰকৈ একমুঠি দিলোঁ সৰিয়হৰ কলিহই তাৰপিছত দিম আমি বনমিল প্ৰায় এমুঠি তাৰপিছত দিম আমি এইটো বৰাক্স এইটো বৰাক্স নহয় এইটো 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 হ'ল মেগনেছিয়াম ছালফেট এইটো শিপাৰ বৃদ্ধিত সহায় কৰে শিপাক যথেষ্ট সহায় কৰে এইটো এপচমচল বুলি কয় মেগনেছিয়াম ছালফেট বুলিয়ে কয় এইটো দিলোঁ তাৰপিছত গছজোপা শিপা গেলি যোৱাৰ পৰা বা বিভিন্ন ধৰণৰ বেমাৰৰ পৰা প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত বৰাকে ভূমিকা লয় গতিকে বৰাকো আমি এচামুচমান দিলোঁ তাৰপিছত দিম আমাৰ ঘৰুৱা উপকৰণ এয়া কণীৰ চোকৰাৰ গুড়ি কণীৰ বাকলিৰ গুড়ি এইটো যিমান দিলেও কথা নাই এইটো আপোনাৰ ঘৰুৱা বস্তু একো নাই তাৰপিছত দিম আমি আকৌ চূণ চূণে পিএইচ পটস ঠিক করে ক্ষমতা মাতির সমতা রক্ষা করে পেটসর আর ভাইরাস ফাঙ্গাস এইবিল প্রতিরোধ করে গতিকে আমি চূণ কিছু দিয়া হয়ে গেল এটা আমি এইখানে মিহলাই লম ইয়ার উপযুক্ত খাদ্য আর এতিয়া মিহলাই লৈ উঠি আমি অকণমান মাটিও ল'ব পাৰোঁ আমি ইয়াৰ লগত মিহলাই তেতিয়া গোটেই বেছিকৈ দিব পৰা যাব এই মাটি অলপ ইয়াৰ লগত উপযুক্ত মাটি মিহলাই ল'ব পাৰোঁ তাৰ লগত আৰু এটা কথা কওঁ মই এটা নিম খলি হৈ দিয়া নাই নিমৰ খলি সেই আমি নিমৰ শুকান পাত দিছোঁ এইটো সাংঘাতিক ফাংগি ছাইড আৰু সাৰ হ'ব এইটো হিউমাৰ সৃষ্টি কৰিব আৰু ফাংগী ছাইডো এইটো বিভিন্ন বেমাৰ আজাৰত প্ৰতিহ কৰে গতিকে মই নিম খলিহৰ ফালে নিমৰ পাত দিছোঁ প্ৰত্যেকে দিব পাৰে নিমৰ পাত সেনেকৈ শুকাই দিব পাৰে কেঁচায়ো দিব পাৰে একো নাই কেঁচা দিলেও একো নাই না নিমৰ গুটি দিব পাৰে নিমখ লিহে এইবিলাকৰ পৰাই বনায় নিমৰ গছৰ পৰাই বনায় গতিকে মই এতিয়া খাদ্যটো সেনেকৈ চাৰিওফালে দি দিলোঁ পুৰণীয়াকৈ চাৰিওফালে দি দিলোঁ অকমানকৈ মিলাই দিব লাগে এনেকৈ মিলাই দিলোঁ দি অকণমান আকৌ ইয়াৰ ওপৰত মাটি দিলোঁ এই মাটিটো আমি গোবৰ মিহলোৱা আছে ছাই মিহলোৱা আছে পচন সাৰ মিহলোৱা আছে ইয়াত বহুত বস্তু মিহলোৱা আছেই দি দিলোঁ এতিয়া ফাইনেলি এটা বস্তু দিম শেষত ফাইনেলি বা শেষত এটা বস্তু দিম সেইটো হ'ল এইটো এটা টনিক টাইপেৰে ভাতৰ মাৰ আৰু হালধি তাৰ আমি সলিয়ে পানী দিয়া নাই কাৰণে এইটো দিছোঁ বিকল্প হিচাপে দিছোঁ এইটো সলিহটো গুড়ি হিচাপে দিছোঁ ইয়াতে গতিকে ইয়াত আমি গুড়িত এতিয়া বেলেগ বস্তু এটা দিলোঁ এইটো এতিয়া জৈৱিক উপকৰণ ভাতৰ মাৰ আৰু হালধি মিক্স কৰি লৈছোঁ গতিকে এনেকৈ আমি খাদ্যৰ যোগান ধৰি দিলোঁ এতিয়া লহপহকৈ বাঢ়ি আহিব এই কেঁচুৱে এডাল আছে এই কেঁচুডালো সহায় কৰিব ইয়াতে কেঁচু থকা মানে বুজিব লাগিব যে উপযুক্ত পৰিৱেশ আছে ইয়াৰ এইডাল কেঁচু আছে ইয়াতে এইডাল কেঁচু কেঁচুৱে ইয়াৰ উপযুক্ত প্ৰমাণ দিয়ে যে পৰিৱেশটোৱেই ঠিকে পাইছে জৈৱিক পৰিৱেশ পাইছে কাৰণ ৰাসায়নিক কৰিলে কেঁচু বাচি নাথাকে মৰি যায় আচ্ছা গতিকে আমি এনেকৈ ইয়াক পুনিং কৰিলোঁ নাৰ্ছিং কৰিলোঁ আৰু এতিয়া এই উপযুক্ত পৰিৱেশত লহপহকৈ বাঢ়ি আহি এই ফল মূল দিবলৈ সক্ষম হ'ব আৰু এনেকৈ যদি জামু গছ আমি ফল ৰুই খাব পাৰোঁ আচলতে জামু গছ বৃক্ষত পৰে সৰু গছ নহয় ডাঙৰ গছ হয় কিন্তু আমি সীমিত পৰিসৰত ইয়াক গ্ৰাফ্টিং কৰি ইয়াৰ পৰাই উৎপাদন পাব পাৰোঁ ডাঙৰ হ'ব কিন্তু একেবাৰে ডা বিৰাট ডাঙৰ হৈ নাযায় আমি সীমিত পৰিসৰত ইয়াক ঠাল ঠাল ঠেঙুলি কাটি ৰাখিব পাৰিম গতিকে এনেদৰে প্ৰত্যেকে যদি আমি জামু গছ ৰাখোঁ গোটেই পৰিয়ালৰ কাৰণে উপকাৰত আহে আৰু আমাৰ এইবিলাক অসমত থলুৱা ফল আৰু ইয়াক সংৰক্ষণ কৰি আৰু ইয়াক বৰ্ধন কৰি আমি ইয়াৰ স্থায়িত্বটো ৰাখিব লাগে এইটো উপযুক্ত ফল জামু ফল গতিকে আমি এইবিলাক উদ্দেশ্যেই এইটো কাম হাতত লৈছোঁ গতিকে বন্ধু বান্ধৱীসকল কেনে দেখিলে কি পালে আমাক মন্তব্যৰে উপকৃত কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ